Brightest Entertainment presents. জীবন কবিতা জীবনরে সুবিতি কোনে আকে কোনে বুলাই তুলিকা কোনে জরা কোনে নুমা জীবন খরিতা মনোজ ঢুকাল কি কোৱা কেতিয়া কেনেকৈ মানুহ মানুহ এনেকৈ ঢুকাই থাকিব পাৰেনে বাইদেউ আৰে বেলকানিত বাহি কিনে কি বজাই ৰে আৰে এই যে ছাৰ কিবা কিবা কয় যে এনেকে দীঘল ৰেপি ৰেপি বজাই যে আৰে মইতো কৰিয়ে দিছিলোঁ আপোনালোকে ভাবে যে সংলাপ মতাটো এটা সাধাৰণ কথা ক্ৰেবাৰ এটা সংলাপ মতি আকৌ ধুনি পেলাম হা কিবে কি ধুনি থৈ আহিলি বৰ বেয়াকৈ মাৰিলে দেই এই ফ্ৰিজটো বডি হৈ আছে নেকি কি ডেঞ্জাৰাছ কেছ হৈ আছে দেখোন কি হ'ল এই ফ্ৰিজটো সেইটোৱে কাৰেণ্ট মাৰিছে মই দিনে নিশাই শুয়ে থাকো মোৰ একো হোৱা নাই তোক আকৌ ক'ৰ পৰা কাৰেণ্ট ফাইনডাল মাৰিলে অ সঁচাই কৈছো মাৰিছে বৰুমা তোমাৰ কথা মই শুনিছো কিন্তু মই বেয়া পাইছো দেউতা তেনেকুৱা একোৱে হোৱা নাই বায়েহে কথাটো বেছি বেছিকৈ কৈছে তেনেকুৱা মই একোৱে কৰা নাই দেউতা অ নীলুৰ তাৰমানে চখ লাগিছে মিছা মিছা কথা কিছুমান কৈ ফুৰিবলৈ নীলুৱে মিছা কথা কোৱা নাই এইটো ইমানো ডাঙৰ কথা নহয় যে কথাটো দেউতাক জনাব লাগে মই কিন্তু কোৱা নাই দেই দেউতাক মই ক'লো মা ইমান সামান্য কথাটো তুমি আমাৰ মাজত ৰাখিব নোৱাৰিলানে পাৰোঁ যদি ল'ৰাটোক কথাটো কোৱাতেই থাকি গ'ল হয় কিন্তু কথাটোৱে যদি তোমালোক দুয়োজনীৰ মাজত মনোমালিন্যৰ সৃষ্টি কৰিছে তেতিয়াহ'লে মই দেউতাৰাক ক'বই লাগিব সৰু মা অঁতো যিটো কথাই আমাৰ ঘৰখনৰ একতা শান্তিত আঘাত কৰিব পাৰে সেই কথাটো জনাটো মই উচিত ইমান ডাঙৰ কথা হোৱাই নাই তোমালোকে একতা শান্তি ক'ৰ পৰা যে কথাটো ক'লৈকে লৈ গৈছা সৰু মা তোমাৰ কথাত মই অভাৰ ৰিয়েক্ট কৰা নাই কিন্তু ডাঙৰ মাৰ কথাত তুমি কেনেকৈ ৰিয়েক্ট কৰিলা আমি সেইটোলৈহে কনচাৰ্ণ চোৱা ঘৰৰ মানুহখিনিক কেতিয়াও ভুল নুবুজিবা কাৰণ এইখন পৃথিৱীত ঘৰৰ মানুহতকৈ আৰু আপোন কোনো হ'ব নোৱাৰে মই জানো দেউতা আৰু চোৱা আমাৰ মাজত এতিয়া একোৱে নাই এইটো বৰ ভাল কথা কিন্তু চৰি কোনে ক'লে তুমি নে ডাঙৰ মায়ে চোৱা সৰু মা চৰি ক'বলৈ শিকা আৰু চৰি ক'লে মানুহ সৰু হৈ নাযায় নহয় বৰঞ্চ আনৰ ওচৰত ডাঙৰহে হৈ যায় চুৱেনেৰে চুৰ প্ৰকৃতিত তামোলে নেৰে তামোল অলপ দীঘলকৈ উশাহ হোৱা
গুণ্ডত আমোৰ মোৰ সৰি চ ভাই গভীধাতা আরে কমল কি হল কি হল তুমি কিয় এনেকুৱাখন কৰিছ কমল কি হল তোমাৰ এই মৰছ নাই থাহাতে সকলো ঠিকে আছে হঠাৎ কি হল তাৰ হেলা ডক্টৰ মতছন নহলে তা কাম কৰো ৰবা ইয়াক হস্পিটেললৈকে লৈ যাওঁ চা হ'ব মই ঠিকে আছো কি হল তোৰ পিছটোৱে মাৰিলে আপোনালোকে কোনেও নচুব দেই পিছটো বৰ বেয়া কৈ দিছে কি ক ফ্ৰিজটোৰ এই অৱস্থা হেৰা ঘৰৰ মানুহবোৰ মৰিবচোন এতিয়া অলপ মন কাণ দিয়া মই কমেই নাপাওঁ বাই কটা মোকতো একো কৰা নাই এজন ইলেক্ট্ৰিচিয়ান মাতি ফ্ৰিজটো ঠিক কৰোৱা এ নালাগে ৰবা আজি নতুন ফ্ৰিজ এটা অৰ্ডাৰকে দি দিওঁ কমল বল তোক মই হস্পিটেললৈ লৈ যাম চা নালাগে মই ঠিকে আছো আৰে তই এনেকৈ ক'লে আমাৰ ভাল নালাগিব নহয় আ আ আছোঁ না আছোঁ বাৰু প্ৰথমতে তোৰ ৰুমলৈকে লৈ যাওঁ তাৰপিছত দেখা যাব বাপৰে তামুলি দা আপুনি আকৌ গেলা তামোলোপা খাইছে ন গেলা নহয় কোৱা তামোল অৱশ্যে কণ্ট্ৰলত গেলিছে গোন্ধত একেবাৰে থাকিব পৰা নাই মই জানিছো তুমি কেনেকৈ ক'ব বুলি মই আগতে জানিছো জানিছিলে যদি কিয় খাইছে অভ্যাস কি কৰিবা অভ্যাস বোলে চোৰে নেৰে চোৰৰ প্ৰকৃতি তামোলে নেৰে তামোল অলপ দীঘলকৈ উশাহ হোৱা গোন্ধত আমোৰ মোৰ প্লিজ তামুলিদা বেছি কথা নক'ব অকণমান ভাল তামোল খাব নোৱাৰে কণ নেগেলা 3 টকা 3 খনকৈ দি আছে এনেইতো 2 খনহে দিয়ে গতিকে কি সস্তাত পালে কাৰণে খাই দিলে মানিছোঁ কিন্তু দেই সস্তাত পালে কি আপুনি ফেনাইলো খাব নেকি টাকা কৈছো পাৰিম কি ধেমালি কৰিছোঁ বুজা ধেমালি কৰিছোঁ বেয়া চেয়া নাপাবা এই তামোল বৰ সন্মানীয় বস্তু বুজিছা আৰু তুমি এটা কাম কৰিব পাৰা বুজা ভাত পানী খাই তুমিও খোৱাৰ অভ্যাস কৰি দিয়া মুহুদি বুলি কয় অঁ এইবাৰহে খা ভাত এইবাৰহে খা ভাত মুহুদি কাক কয় তুমি চাগে নাজানাই অ হেল্ল' মই জানো আৰু মোক সুধি বেলেগেৰেও কৰিব পাৰি যেনে শিলিখা ত্ৰিফলা হৰা তুমি কিবা সেই খনিকৰ লিখা নেকি হে নিলিখোঁ কিয় নহয় মই বোলো তুমি ইমানবোৰ বন্দৰ বনবিদৰ কথা কৈ আছা মই বোলো কেনেবাকৈ কোনোবা খনিকৰ জীয়েক চিকেই হ'বা নেকি তুমি তামুলিদা বছ আহি পাব হৈছে কিন্তু আপুনি সোনকালে গৈ মুখখন ধুই আহক নহ'লে বছে যদি গোন্ধ পাব লাগে আপোনাক দিব কিন্তু আচ্ছা চাই থাকা আপুনি একো গোন্ধ পোৱা নাই মইচোন থাকিবই পৰা নাই কিহৰ তাম্বুলৰ হেবিট হৈ গৈছে এই তুমি টেক্সেশ্যনৰ ফাইলটো দিয়াচোন এইটো ছাৰ আগৰ চি এজেণ্ট গ'ল এতিয়া নতুন চি মিষ্টাৰ কেডিয়াৰক লগ ধৰিব লাগিব ছাৰ মই আপোনাক এটা কথা সুধিম বুলি কি সুধিম বুলি কৈছিলা না ইমান ফৰ্মেলিটিছ কিয় খুদা ছাৰ আপুনি পৰিমল ছাৰক কিবা কোৱা কথা আছিল নহয় মানে কিবা কৰা কথা আছিল যে কি কৰিব ইমান টেনচন কিয় লৈছা কৰিম নহয় যি কৰিব লাগে মই কৰিম আচলতে মই ক'ব বিচাৰিছোঁ দেৰি হৈ গৈছে অলৰেডি লেট হৈ গৈছে হা একো লাভ নাই অলৰেডি কমানৰ পৰা গুল্লা ওলাই গৈছে কোনটোবা আছিল এইজনে হাউচ নম্বৰটোও ভালকৈ নক'লে নহয়
এইটো বাইলেন হয়নে নহয় সেইটোও চিয়ৰ নহয়। কি কৰোঁ এতিয়া, মই ক'ত বিচাৰোঁ? চৰি চৰি, তাৰমানে আপুনি সঁচাকৈ অসভ্য মানে। সেইদিনাৰ পৰা মোৰ পিছা কৰিয়ে আছে ন? চাই থাকক, আজি মই আপোনাক সুদ্ধাৰ নেৰোঁ, পুলিচক দিহে এৰিম, এনেকুৱা মাৰ মাৰিব না। কি হ'ল, ৰৈ গ'ল যে, কওক আকৌ, পুলিচত দিব, অৱস্থা বেয়া কৰি দিব, নকয় যে কওক। এই ৰাস্তাৰ মানুহবোৰৰ লগত মোৰ মুখ পাতি লোৱাৰ অভ্যাস নাই, নিজৰ ৰাস্তাত যাওক। মোৰ নাম সমীৰণ বৰগোহাঁই, ইন্সপেক্টৰ সমীৰণ বৰগোহাঁই। কোন হয় বে, কি হল, কি হল, কি হল, Ah!
মা কি হইছে দেউতা কি হইছে বিনা হইছে কি কুল ডাউন দাও এতিয়া সব ঠিক হৈ গৈছে ঠিক হইছে মানে মা কি হইছে নুকুয়া কিয় বিনা জানো জানো এইবোৰ কি হৈছে বৰুমা কোনোবাই কিডনেপ কৰিবলৈ লৈছিল কিডনেপ অ' বা মোক আগবিধি ধৰিছে পাঁচজন বা ছজন মানুহ তুমি বেছি কথা নক'বা ভণ্টি মিষ্টাৰ তালুকদাৰ মই এতিয়া আহোঁ চি ইজ অল ৰাইট অলপ শ্বক পাইছিল বেছি কথা পাতিব নিদিব ঠিক হৈ যাব সব ঠিকে আছে দেই মিষ্টাৰ তালুকদাৰ থেংক ইউ ডক্টৰ মই গৈ থাকোঁ হয় ইয়ং মেন টেক কেয়াৰ আৰু টক্সাইডটো ল'বা হা শ্বিয়'ৰ ডক্টৰ গৈ থাকোঁ হয় মোক কোনোবাই ক'বানে আচলতে হৈছে কি দেউতা মা মই কওঁ শুনো মই কিন্তু আপোনাক চিনি পোৱা নাই ডাঙৰ মা এওঁ এই কিডনেপাৰৰ হাতৰ পৰা বিৰিণাক বচালে নমস্কাৰ মোৰ নাম সমীৰণ বৰগোহাঁই ইন্সপেক্টৰ সমীৰণ বৰগোহাঁই মানে পুলিচ ইন্সপেক্টৰ হয় মই আপোনালোকৰ ইয়াৰ থানাখনলৈ নতুনকৈ পষ্টিং হৈছোঁ সেই সময়ত ময়ো সেই গলিটোতে ভাড়াঘৰ বিচাৰি আছিলোঁ আপুনি মোক অলপ কথাটো ডিটেইলছত ক'ব নেকি আচলতে হৈছিল কি মানুহকেইজন কোন আছিল আপুনি এইটো নিজে সকলো দেখিছিল অঁ মই যেতিয়া দেখিছিলোঁ তেতিয়া কেইজনমান ল'ৰাই এওঁক টানি গাড়ীত উঠাব লৈছিল কাম চোর আর লাভ নাই খং উঠিকে লাভ নাই হিরো বনকে ঘুম রায় এক বাচ্চি কো কিন্তু প্লেকার পায় সাল এনেকা মানুষ রাখিছা তুমি এনেকা মানুষ রাখিছা সেই কিন্তু আমার মানুষ নহয় নহয় আরে আপনি শুন কৈছিল বেলেগ পার্টি লবলে আর একদম কামটো গম নোপাকে কৰি বলে এটা মোর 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 সালাকি কাম আহি গেল না নিজকে হিরো বনার চেষ্টা না করিবা আর কি করো তোমার সময় ভাই সামনে তো তুমি তো কান্দা করে দিলা কহি কানা রহা মে আর কি করো তোমাক আর সাইলেন্ট মুদ তোলা না এই গাধা কেটা অলরেডি পুলিশে ধরি লোলে নাকি দুটা পলাইছে আরে বাকি কেটা তো উকলি দিব না কই দিব তো সব কি কব মোক তো চিনি না পায় মই একদম সিক্রেটলি কামটো কৰিছো না মেহরবানি করিসা মেহরবানি আর কি হল ভাই এই লুজার সাইকেল ইয়াত খারা হয়ে না থাকবে চুয়া চুয়া না ভাই বীরনা তুমি মানুষ কেজনক চিনি পালা নে নাই বা মই চিনিয়ে পোৱা নাই গোটেই কেজন ইমান ভয়ঙ্কর ভয়ঙ্কর মানুষ আছিলে ময়ো আচৰিত হৈছো জানানে কার কাম হব পারে এইটো বিরিনাক কিডনেপ করার আগত কার কি মোটিভ থাকিব পারে ময়ো বুঝি পোৱা নাই দেউতা মোরনো কার লগত কি দুশ্মনী থাকিব পারে যার বাবে কোনোবাই মোক কিডনেপ করিব বিচাৰিব আচ্ছা কিছু দিনৰ আগতে তুমি যে এজন লড়াক বেয়াকৈ কৈছিলা সেই লড়াজনে নেকি অলপ নিজৰ কেয়াৰ লবি প্লিজ আনৰ কথা ভাবোতে ভাবোতে নিজৰ কথা পাহৰি নাযাবি থোৱা মোরনো আকৌ কোন আছে কিয় আমি যে এই মাত্রে গম পাইছো মই স্যার দৌড়ি দৌড়ি এই মাত্র খবর দিছো ইয়াত হাঁহিব লগা কি হৈছে মই মই তোমাক বিশ্বাস কৰি মই বৰবাদ হৈ গৈছো আৰু তোৰ প্ৰব্লেম কি জানো তোৰ কথা কমপ্লিট নহয় কাণ্ড ষ্টাৰ্ট মই ভি কিবা ভাবি কিনে কৰি আছো না মই কিবা এনে বহি থাকিম আজি এওঁ আৰু ডাঙৰ মা অফিচলৈ ওলাই গৈছে এতিয়াতো মোৰ চিন্তা ততেই নাই জাননে অ' বাইদেউ তুমি অযথা চিন্তা কৰি আছা টেনচন মোৰ নলবাচোন